সংঘত বাবুল রাজৰ অন্ত। বিত্তীয় নিয়মৰ অভিযোগত সংঘৰ পৰা বহিষ্কাৰ বাবুলক। মোৰ বিৰুদ্ধে একাংশই ষড়যন্ত্ৰ কৰিছে। সকলো অভিযোগ নস্যাত কৰি প্ৰাক্তন সম্পাদক বাবুল বৰাৰ এই মন্তব্য। শ্ৰীমন্ত শংকৰদেৱ সংঘত দীৰ্ঘদিনে ৰাজত্ব চলোৱা বাবুল বৰাক বহিষ্কাৰ। বিতৰ্কিত বাবুল বৰাৰ বিৰুদ্ধে আছে কেতবোৰ গুৰুতৰ অভিযোগ। অবৈধ নিযুক্তি, ধন আত্মসাত, গোপন অনুমোদন আদিৰ দৰে বিভিন্ন অভিযোগত অভিযুক্ত বৰা। বিত্তীয় কেলেংকাৰীৰ অভিযোগত 18 জুলাইত সংঘৰ কাৰ্যনিৰ্বাহক সভাই বহিষ্কাৰ কৰে বাবুল বৰা। কিন্তু আমাৰ সৈতে হোৱা টেলিফোনিক কথা বতৰাত সকলো অভিযোগ নস্যাত কৰিছে বাবুল বৰাই। বাবুল বৰাৰ দাবী, মই কেলেংকাৰী কৰিছো যদি ভৱেন্দ্ৰনাথ ডেকা, কমলা গগৈ, ৰজনী দত্তও অভিযুক্ত। শংকৰদেৱ সংঘৰ কোনটো একাউণ্ট যুটীয়া চহী নোহোৱাকৈ আছে, তেন্তে পদাধিকাৰীও চহী কৰিব লাগিব। হোৱা কথাবিলাক অপপ্ৰচাৰ চলাই চাৰিওফালে এটা বিত্তীয় কেলেংকাৰী কৰিছে বুলি মোক এটা বাবুল বৰাক খকুৱা, বাবুল বৰাৰ টকাৰ খক, ইমান টকা তিমান টকা বিশ্ববিদ্যালয় ভকতে টকা চব খাই পেলালে। আপোনালোকে মোৰ 23 চনৰ জোনাৰ অধিৱেশনলৈকে এটা এটাকৈ 13 চনৰ পৰা অডিট কপি, কোনে অডিট কৰে, আমাৰ অডিটৰ কৰে, কাৰ্যনিৰ্বাহকে পাছ কৰে, তাৰপিছত ৰাজহুৱা কিমান মানুহ থাকে যে 7000-8000 প্ৰতিনিধিৰ সন্মুখত কি কৰিব লাগিব, পাঠ কৰি গৃহীত কৰিব লাগিব। আছে এনেকুৱা সাধ্য, কিমান কপি লাগে শ্ৰীমন্ত শংকৰদেৱৰ এটা এটা অডিট কপি দেখা দিম। আৰু শ্ৰীমন্ত শংকৰদেৱৰ এপইণ্টমেণ্ট কেনেকৈ হয়, ৰিজলিউশ্যন কেনেকৈ লয়, ছিলেকশ্যন কমিটি হয়, এইবিলাক তথ্য মোৰ হাতত আছে। আনহাতে বাবুল বৰাৰ ক্ষেত্ৰত কাৰ্যনিৰ্বাহক সভাই লোৱা পদক্ষেপৰ কথা সন্দৰ্ভত কয়, বাবুল বৰা আকৌ সম্পাদক হোৱাৰ ভয়ত চক্ৰান্ত কৰিছে একাংশই। শংকৰদেৱ সংঘৰ সংবিধানত নিষ্ক্ৰিয় বুলি কোনো শব্দ নাই। ভৱেন ডেকাই বিশ্ববিদ্যালয় 14 চনত আৰম্ভ কৰোঁতে তেওঁ উপপদাধিকাৰ আছিল, তেতিয়া কিন্তু মই প্ৰধান সম্পাদক, তেখেত পদাধিকাৰ নহয়। কিন্তু উপপদাধিকাৰ দিনটোৰ পৰা কাগজ এসোপা লৈ আহিছোঁ, আপোনালোকে চাওক যে তাৰ পৰা বহিছে এতিয়ালৈকে মোৰ ইয়াতে 30খন কাগজত দেখাম, 30খন মিটিঙত এখনো এবচেণ্ট নকৰাকৈ যিজন মানুহ উপস্থিত আছে এতিয়া ডিমেনছিয়াত ভুগিছে যে মই গম নাপাওঁ, মই গম নাপাওঁ। কোনে গম পায়, কোনে নাপায়, আপুনি গম নাপায়, কোনে গম পায়, মই প্ৰধান সম্পাদকটো বছৰ বছৰ থকা নাই। আৰু এনকোৱাৰীটো কেনেকৈ কৈছে জানে, জঁপিয়াই জঁপিয়াই কৈছে। আপুনি এনকোৱাৰী এনেকৈ কয় নেকি, আগত কোন কোন আছিল, ৰজন দত্ত, বাবুল বৰা, তাত নাই, ভৱেন ডেকাই, মই, হয় তাতো নাই, বাবুল বৰাই, কমলা গগৈ, অঁ তাতহে আহিল। আৰু এটা শব্দ লিখিছে, কমলা গগৈ সৰলতাৰ সুযোগ লৈ বোলে মই এপইণ্টমেণ্ট লেটাৰবিলাক বোলে লৈ যাওঁ আৰু কমলা গগৈ বোলে এপইণ্টমেণ্টবিলাক চহী কৰি দিয়ে। মই আপোনালোকক প্ৰত্যাহ্বান আনিছোঁ, বিশ্ববিদ্যালয় এপইণ্টমেণ্ট কোনো চেঞ্চলাৰে চহী কৰাৰ ৰেকৰ্ড আছে নেকি? তদন্ত কমিটিয়ে প্ৰাক্তন প্ৰধান সম্পাদক বাবুল বৰা আৰু শ্ৰীমন্ত শংকৰদেৱ শৈক্ষিক আৰু আৰ্থসামাজিক ন্যাসৰ পৰিচালন ন্যাসৰক্ষী খগেন্দ্ৰ মহিলাক অভিযুক্ত কৰি 126 পৃষ্ঠাৰ প্ৰতিবেদন দাখিল কৰিছিল, য'ত বাবুল বৰাৰ বিৰুদ্ধে আছিল কেতবোৰ ভয়ংকৰ অভিযোগ। বৃহৎ ধৰ্মীয় অনুষ্ঠানটোৰ ভিতৰত চলি থকা এই উৰিয়াউৰিৰ অন্ত ক'ত পৰিব তাৰ ওপৰত অসমবাসীয়ে চকু ৰাখিব। দিয়ব্ৰত গগৈৰ সহযোগত মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।